কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু আজি মই বনাবলৈ লৈছোঁ এয়া ফ্ৰজেন আৰি মাছ। ইয়াৰ পেকেট আনি লৈছোঁ মই, দেখাইছোঁ এটা। মই বস্তু পাতি সব ৰেডি কৰি ললো। দেখিছে ইয়াতে বিলাহী কাটি থৈছোঁ, পিঁয়াজ দুটা ধৰি লওক, কেঁচা জলকীয়া আৰু নহৰু। আৰু এইফালে মই সেইদিনাখন মানে কালি পৰহিদিনা বনাই থৈছিলোঁ দেই, গৰম মছলা, জিৰা, ধনিয়া আৰু ৰঙা জলকীয়া এনেকৈ পেষ্ট বনাই থৈছিলোঁ মই, এইখিনিও দিম। আৰু ইয়াতে এচামুচ সৰিয়হ তিয়াই থৈছোঁ, হালধি সৰিয়হটো, আৰু ইয়াত দুটা আলু দিম। আমাৰ ঘৰত মানে পোৱালি আছে, সেইকাৰণে মানে আলুটো দিওঁৱে আৰু চবতে, নক'ব আকৌ চব দুটা আলু দিম। ধুনীয়াকৈ এইখিনি পেষ্ট বনাই লওঁ, তাৰপিছত লওঁ পিঁয়াজৰ লগত। এয়া মই এইখিনি পিচি ল'লোঁ ধুনীয়াকৈ, বিলাহী, পিঁয়াজ, আদা নহৰু, জলকীয়া আৰু সৰিয়হ ধুনীয়াকৈ পিচি ল'লোঁ, থৈ দিছোঁ এতিয়া। আৰু এইফালে এয়া মাছখিনি নিমখ আৰু হালধি দি ধুনীয়াকৈ মিলাই ল'ম আৰু ইয়াতে। এয়া মোৰ কেৰাহী গৰম হৈ গ'ল, এতিয়া ইয়াতে মই দিম মিঠাতেলখিনি, হৈ যাব। এতিয়া তেলখিনি গৰম হোৱাৰ পিছত মাছখিনি মই ইয়াতে ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ, বেছি ফ্ৰাই নকৰোঁ, শ্বেল' ফ্ৰাই কৰিম। এয়া মোৰ তেলখিনি গৰম হৈ গ'ল, ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ। এতিয়া ইয়াতে এই আলুখিনি আছে, এইখিনি অলপ শ্বেল' ফ্ৰাই কৰি ল'লোঁ মই। কেইটামান
মাছখিনি ভাজোতে দিবলে পাহৰিলোঁ এতিয়া দি দিছোঁ পুনৰ অলপ ভাজি থোৱা আছে যেতিয়া এনেকুৱা পাহৰি গৈছোঁ উতলিব দিম এয়া মোৰ আৰি মাছৰ জোল অলমষ্ট হৈ গৈছে আৰু অকণমান পানীটো উকুৱাই দিম অলপ টুকটুকীয়া হ'ব তেতিয়া ভাল লাগিব এয়া মোৰ আলু ভিজি গৈছে ধুনীয়াকৈ মাছ কি পিছে ধুনীয়াকৈ ভিজি গৈছে আৰু এতিয়া আৰু অলপ উকুৱাই দিম অকণমান ধুনীয়া মান ধনিয়া মই ইয়াতে ছটিয়াই দিছোঁ এয়া মোৰ আৰি মাছৰ জোল একদম ৰেডি হৈ গ'ল আজি আৰি মাছৰ জোল এয়া সৰিয়হ দি কেনে পালে জনাব ভাল লাগিলে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু এটা কমেণ্ট কৰি জনাব কেনে লাগিলে আজিৰ ভিডিঅ'টো চাই তেন্তে ঠিক আছে আজিলৈ আহিছোঁ আকৌ এটা নেক্সট ভিডিঅ'লৈ আপোনালোকক লগ পাম আজিলৈ আহিছোঁ বাই বাই।